सुर में गाना सीखिए पाधानीसा ऐप के साथ। AI पावर्ड पर्सनल म्यूजिक टीचर फ्रॉम सारेगामा। গৌরীপুরিয়া গাভরু দেখিল হাতি ধরিবলৈ গৈ হাতিও ধরিল তাই কমুহিল হাতুরি গদাধর নৈ গৌরীপুরিয়া গাভরু দেখিল হাতি ধরিবলৈ গৈ মহলৰ কাষতে নৈৰে পাৰতে আছিলে অকলে ৰৈ গৌরীপুরিয়া গাভরু দেখিল হাতি ধরিবলৈ গৈ গোৱালপাৰাৰ হাতী মহল মাউত নানা স্থানত তাৰে মাজত মাথন মই শিৱসাগৰৰ গাঁৱৰ সেই গভীৰ হাবিত গাইছিলো বিহু বহাগত কি গাইছিলো পৰ্বতে পৰ্বতে বগাব পাৰো মই পৰ্বতে পৰ্বতে বগাব পাৰো মই লতা নবগাবলৈ টান বলিয়া হাতীকো বলাব পাৰো মই বলিয়া হাতীকো বলাব পাৰো মই তোমাক নবলাবলৈ টান গাভৰুৰ বলালো মন লতাও বগালো বিহু গায়ে অচিন সুন্দৰীৰ চিঠৰি নিল কষ্ট কৰিলে ৰত্ন মিলিব কথাটি শিকিলো হে গৌরীপুরিয়া গাভরু দেখিল হাতী ধরিবলৈ গৈ হাতীও ধরিল তাই কমুহিল হাতুরি গদাধর নৈ গৌরীপুরিয়া গাভরু দেখিল হাতী ধরিবলৈ গৈ তেজক পানী কৰি কৰি হস্তি নিধৰিল ধৰাৰ পিছত মহলদাৰৰ মাননি লোভিলো হে কয় নাকে দেখুৱাম গৈ দিখৌ নৈৰে পাৰ হে গৌরীপুরিয়া গাভরু দেখিল হাতী ধরিবলৈ গৈ হাতীও ধরিল তাই কমুহিল হাতুরি গদাধর নৈ গৌরীপুরিয়া গাভরু দেখিল হাতী ধরিবলৈ গৈ মহলৰ কাষতে নৈৰে পাৰতে আছিলে অকলে ৰৈ কবিতা আবৃত্তিক অসমীয়া কলা জগতৰ এক স্বকীয় শিল্প মাধ্যম ৰূপে গঢ়ি তোলাৰ নম্ৰ প্ৰয়াসেৰে নিবেদন কৰিছোঁ এলানি অসমীয়া কবিতাৰ আবৃত্তিৰ বাণীবদ্ধ ৰূপ সপ্তৰ্ষি ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদৰ চিৰবিদ্ৰোহী। ৰূপান্তৰৰ মই যুগান্তৰৰ মই ভাৰতৰ জগতৰ বিদ্ৰোহী বীৰ্য বিপ্লৱে বিপ্লৱে বিজুলী বজ্ৰহানি সুঘোষিত কৰি যাওঁ অগ্নিতুৰ্য কালান্তৰৰ যি ৰূপান্তৰৰ যি যুগমীয়া সত্য সিয়েহে গুপ্ত অনিত্য সেই ব্যক্ত বিজুলীৰে গঢ়ি লওঁ আগ্নেয় অস্ত্ৰ অম্বৰ ফালিচিৰি দিগম্বৰ যোগী মই যুগে যুগে পিন্ধো মাথো উপযোগী নৱ নৱ যুগ বস্ত্ৰ মহাকালে নাচে যি সৃষ্টি স্থিতি প্ৰলয়ৰ
মধু মৃদু শান্ত প্রশান্ত উৎকট তাণ্ডব ভঙ্গ সেই কাল বাজনার প্রধান ময়ে ওজা পরিতাল ব্রহ্মতাল রুদ্রতাল তাল রূপগঞ্জ দ্রুত বিলম্বিত লয়ে মারণ উচ্ছাতন মন্ত্র ফুকারি ময়ে বাই যাও বিশ্ব মৃদঙ্গ আবর্তন বিবর্তন সংবর্তন পরিবর্তনের ময়ে দ্রুতগামী কালরথ চক্র পেখিত নিষ্পেখিত করি আগ বাঢ়ি যাও আলোকর বাতে বাতে সুসংযত গতিরে অবক্র নব নব প্রপঞ্চর সনাতন ইচ্ছাময় শুভেচ্ছার পোহরেৰে জগৎ জ্বলাও হুতাখন ৰূপে মই পুৰণি খাণ্ডৱ দহি নৱ নৱ সৃষ্টিৰ পাতনি পেলাওঁ ফুলটো কুমলীয়া শিলটো কঠোৰ মোৰ তপ্ত হৃদযন্ত্ৰ ৰূপান্তৰেহে মাথো জগত ধুনীয়া কৰে এই মোৰ গায়ত্ৰী মন্ত্ৰ চিৰ উদাসীন মই সংসাৰৰ ঘৰে ঘৰে থাকো হৈ সকলোতে মত্ত কালৰ মন্ত্ৰ শুনি নিমিষতে ভাঙি ফালি মোহ মায়া বিহ হুহুংকাৰে নাচো মই উলংগ উন্মত্ত আগ্নেয়গিরি ফুটি জ্বলন্ত জ্বালাময় অগ্নিবৃষ্টিরূপে পরু জগতত রজার কারেং উড়ে ভিকহুরু ঘর পরে লেলিহান জুই জলে মোর এই অগ্নি নৃত্য অর্বুত নিযুত প্রাণী জহি জহি যায় গছকর অখণ্ড যাত্রা হোট শাশ্বত অগ্নি প্রদীপ মূর্তিমান চিরকল্যাণ মোর তাপ উমরেই জীবনৰ হাঁহিটি ফুলাও পোহৰৰ বাট দেখুৱাও নৱসৃষ্টিৰ বাবে পুৰণিক দেই পুৰি যাওঁ অতীতক আঁতৰাই ভৱিষ্যত গঢ়ো ময়েই মহাশক্তিমান অনাদি অনন্ত ব্যাপী ময়েই মাত্ৰ আছো চিৰবৰ্তমান চিৰবৰ্তমান ডক্টর নির্মল প্রভা বরদলৈর গান্ধারী। অবিকৃতময় এক দুর্গেয় প্রতিজ্ঞা, নারীময় তথাপি নহও নারী, সেই নারী মনৰ আকাশে যাৰ ক্ষণে ক্ষণে বৰণ সলায়। প্ৰেমিকা তথাপি নহও প্ৰেমিকা, সেই অৰ্থত অন্ধ স্বামীৰ বাবে নিজৰ দৃষ্টিক যি অৱৰুদ্ধ কৰে। ঢাকি ধৰিছিলোঁ মই সুদীৰ্ঘ বছৰ ব্যাপী মোৰ দুনয়ন দৃষ্টিভ্ৰম নহ'বৰ বাবে। মই এক অব্যয় বিস্ময়, সাধাৰণ মাতৃত্বৰ পৰা কি যে এক ব্যতিক্ৰম মই। কুৰুক্ষেত্ৰৰ এই ৰক্তিম তমসাচ্ছন্ন শ্মশানৰ প্ৰান্তৰত থিয় দি চাইছোঁ মই নিজৰ স্বৰূপ। মাতৃ হলো সন্তানৰ, তথাপি নহলো মাতৃ। নিজৰ জীৱন যি আগুৱাই দি অধীৰা বাউলী হৈ কৰে তন্ময় প্ৰাৰ্থনা পুত্ৰৰ কল্যাণৰ বাবে। মইতো নহওঁ মাতৃ, মোৰতো সন্তান নাই। এশ পুত্ৰ সি এক হাঁহি উঠা কথা, এশ দুঃস্বপ্নৰ সি যে এক কাল আবিৰ্ভাৱ, সুখৰ স্বপ্নৰ বাবে নিমিলিত কৰোঁতে নয়ন। যাৰ মাতৃত্বৰ অধিকাৰ নাই, দাবী নাই, কেনেকৈ হ'ব পাৰে মাতৃ তেওঁৰ নাম? মাত্ৰ মই ৰাজমাতা, ৰাজবধূ, ৰজাৰ গৃহিণী। হায় মাতৃ, কি যে এক প্ৰশান্ত সমাহিত সুগভীৰ বিদ্যুৎ বৰণী অৰ্থ। মাতৃ দুটা শব্দত যেন এক সুশীতল গভীৰ সাগৰ, বুকুত যাৰ অনন্ত আকাশ আৰু নিশ্চিত প্ৰত্যয়, য'ত হেজাৰ ঢৌৱে পায় যেন পৰম আশ্ৰয়। কত শত অসংখ্যাত ছায়া ঘেৰা কুটিৰে কুটিৰে ৰ'দ ৰঙা একোখনি স্নেহৰ সাম্ৰাজ্যত এক ছত্ৰী সাম্ৰাজ্ঞী স্বৰূপে মাতৃ অধিষ্ঠিত। য'ত সন্ধিয়া সন্ধিয়া তুলসী তলত কপে মাতৃৰ মৰম, সন্তানৰ শিৰত সৰে স্নেহৰ পাপৰি, আচলৰ প্ৰাচীৰত ঠেকা খাই গুচি যায় বিভীষিকা ভয়। মাতৃৰ মায়াসনা মিঠা মাত য'ত হয় সন্তানৰ তীক্ষ্ণ বাঘ জৰি, সেইটো ঘৰ হাই মিঠা আকাংক্ষাৰ। মোৰ সেই ঘৰ ক'ত? হাই, মই যে নহ'লো মাতৃ সেই অৰ্থত। কিন্তু মোৰ এই বেদনাৰ কিটো অৰ্থ আছে?
হস্তিনাপুৰৰ মই ৰাজবধূ হোৱাৰ পূৰ্বেই এক পুত্ৰই জৰায়ুত সংগোপনে ল'লে আহি ঠাই। অজনী সম্ভৱ সেই পুত্ৰ, এয়া আছে মোৰ এই বুকুত এক পুত্ৰ, এক আৰু অদ্বিতীয় ধৰ্ম তাৰ নাম। তেন্তে তেন্তে দুখ কিয়? ঘৰত জ্বলিছে মোৰ এশখন চিতা জুই, এশখন কপালত শ্মশানৰ মহাশূন্যতা। কিন্তু চিতাৰ কুকুহাজি পৰা নাই জ্বলাব ৰিক্ত এই এখনি পথাৰ। শুকান দুচকু মোৰ, তাত মাথো জ্বলি আছে এগছি পোহৰ। অমাৱস্যাৰ গভীৰ নিশাত জ্বলি থকা তৰাটোৰ দৰে চাৰিও কাষৰ এই ভয়াৱহ অন্ধকাৰ কিদৰে আনিছে নাহি অন্তঃসলিলা এক দুৰ্জয় পোহৰে সেই দৃশ্য দেখিবৰ বাবে। রবীন্দ্র সরকারের সমকাল। তোমার ওঁথত ওঁথ থলে সর্বাঙ্গত জন্মর যন্ত্রণা। বুকুত বিহিমানেই যেন মুহূর্ততে শব্দ করি ছিগি যাব আধা পথা সোলার শিলায়। নগ্ন বুকুত মাথু দেখুয়াম অস্থির শব্দর ব্যঞ্জনা। বাসর চকুত চকুত হই বারে বারে লক্ষ্যভ্রষ্ট শত্ৰুৰৰ অর্জুন। বণিকৰ লালসাই বিনষ্ট কৰে সোণালী শস্যৰ ভ্রূণ। এই সময় মোৰ হাত দুখনে আলোক স্তম্ভ হৈ আকাশত এৰি দিয়ক আৰু এখন বহল আকাশ। ভৰিৰ তলত সাৰ পাও কংকুৰিত সম্ভাৱনাৰ ঢৌ তোলা মাটি। গৌতম প্রসাদ বড়ুয়ার অমিতাভ। অমিতাভ, মোক অমৃত দিয়া তুমি, দিয়া মোক পথৰ সন্ধান। কৰা আজি মোক বেদ দান, মই নিঃকিন মূঢ় অজ্ঞান। এন্ধাৰ নিশাৰ মায়ামোহ ত্যাগ কৰি অধস্থ জীৱনৰ নাইকিয়া কৰো গতি। উত্তৰণ কৰি আজি মোৰ নিৰুদ্ধ দৃষ্টিত মাজে মাজে ভাহি উঠা নিউক্ত চিত্ৰপটৰ তামস প্ৰসাৰ। মোৰ অন্ধ জীৱনৰ আজি শেষ হ'ব জ্যোতি। ফুল আৰু পচোৱাৰ ধূলিৰ মাজেৰে হৈ যাব নিঃশেষ মোৰ অতীত জীৱনৰ কুখ্যাত পাণ্ডুলিপি। আৰু মই উল্লাসিত চন্দত কম, হে মোৰ উন্মাদ অতীত বিদায়, বিদায় হে মোৰ মোহময়ী অতীতৰ পাৰ্থিৱ সংগীত। মোৰ জীৱনৰ নতুন পদুমৰ পাহিবোৰ বিকশিত কৰি উতৰীয়া মলয়া বতাহ ছাতি সজোৰে আগুৱাই গ'ল। মাথো দৃঢ়তাৰে কৈ গ'ল, এবাৰ নহয় দুবাৰ নহয় সহস্ৰবাৰ, গতিয়েই জীৱন আৰু জীৱনেই গতি। এই সেউজীয়া পৃথিৱীখনত ডালিম ডালত বহা কপৌজনীৰ দৰে সকলো খন্তেকীয়া চিৰন্তন মাথো এটি গাথা, যাত্ৰা যাত্ৰা আৰু যাত্ৰা। মুক্ত আকাশৰ তলত মই আৰু মোৰ প্ৰজ্ঞাই মিতিৰালি কৰি নতুন পোহৰ দেখি আগুৱাই যাওঁ মহাপ্ৰস্তুতিৰ সমল বিচাৰি। কিন্তু মোৰ মৰ্মৰ ডিঙা এতিয়াও যে শিমলুৰ তোলা, মোহময়ী ৰূপহী গাভৰুৰ গাত লোৱা কাপোৰখনৰ দৰে চঞ্চলা, আনমনা আৰু অনন্যা। সাগৰ বুকুত ঢৌ লেখি লেখি বতাহৰ দুদণ্ড মৰম চুমি মই এক দিগ্ভ্ৰান্ত নাবিকৰ দৰে হৈ পৰো উত্ৰাৱল। নিঃশব্দে মই ভাবো, আজি ৩০ মাইল খুঁটিৰ কাষত থিয় দি যাত্ৰা শেষ হ'বলৈ কিমাননো বাকী, যদিও জানো এই যাত্ৰাৰ নাই অৱশেষ। মই দ্ৰুত প্ৰবাহিত টাইফুন, এক চাকদয়াময় চঞ্চল কোবাল নদীৰ সোঁতৰ। মোৰ হৃদয়ৰ আজি এটাই লক্ষ্য, যাত্ৰা যাত্ৰা আৰু যাত্ৰা। কিন্তু অমিতাভ, মোৰ প্ৰবাহ এক ভ্ৰান্ত বলয়ত, কাৰণ মই সন্ধানবিহীন যাত্ৰাৰ পথৰ। সেয়েহে অমিতাভ, কৰজোৰে প্ৰাৰ্থনা তোমাক, মোক অমৃত দিয়া, মোক পথ দিয়া, মোক বেদ দিয়া। মই মূঢ় অজ্ঞান।
আহিলেও আকাশ কলা মেঘে ছানিলেও ৰিমঝিম বৰষুণ পৰিলেও তুমি যেন থাকা মোৰ কাষতে হু হু ধুমুহা আহিলেও আকাশ কলা মেঘে ছানিলেও ৰিমঝিম বৰষুণ পৰিলেও তুমি যেন থাকা মোৰ কাষতে হু হু ধুমুহা আহিলেও জীৱনৰ প্ৰথম তৰি প্ৰথম যাত্ৰী হৈ বহিলা জীৱনৰ প্ৰথম তৰি প্ৰথম যাত্ৰী হৈ বহিলা বুকুৰ তপতুম যাচি ভয়াবহ চাক নয়া দেখিলেও তুমি যেন থাকা মোৰ কাষতে হু হু ধুমুহা আহিলেও কৈশৱ পাৰ হ'ল কিশোৰ হলো কৈশোৰ পাৰ হ'ল যুৱক হলো যৌৱন জোৱাৰত নাও মেলি আশাৰ পাল ৰূপে তোমাকে পালো কৈশৱ পাৰ হ'ল কিশোৰ হলো কৈশোৰ পাৰ হ'ল যুৱক হলো যৌৱন জোৱাৰত নাও মেলি আশাৰ পাল ৰূপে তোমাকে পালো আঁচনিৰ সাগৰতে সাহসৰ স্বাক্ষৰ কৰিলা আঁচনিৰ সাগৰতে সাহসৰ স্বাক্ষৰ কৰিলা নিৰাশাৰ চকু পানী মচি দুখ বেদনাত ভুগিলেও তুমি যেন থাকা মোৰ কাষতে হু হু ধুমুহা আহিলেও আকাশ কলা মেঘে ছানিলেও ৰিমঝিম বৰষুণ পৰিলেও তুমি যেন থাকা মোৰ কাষতে হু হু ধুমুহা আহিলে চৰণতে দিবা ঠাই খেতিয়কৰ নিস্তাৰ নিস্তাই মাটি বিনে অসহায় দয়া কৰা দয়াশীলা আই দয়া কৰা দয়াশীলা আই ও মোৰ ধৰিত্ৰী আই চৰণতে দিবে ঠাই খেতিয়কৰ নিস্তাৰ নাই মাটি বিনে অসহায় দয়া কৰা দয়াশীলা দয়া কৰা দয়াশীলা রোদ বৰষুণ কাটি কৰি ঘাম খৰাই সহ কৰি রোদ বৰষুণ কাটি কৰি ঘাম খৰাই সহ কৰি তোমার বুকুত ফোন ফলাও লোকে নিয়ে কাঢ়ি ধৰিত্ৰী আই মোৰ আমাক তুমি নেৰিবা তোমার সেনে বিনে আই আমি নিরুপায় ও ধরিত্রী আই শরণতে দিবা ঠাই খেতিয়কৰ নিস্তাৰ নাই মাটি বিনে অসহায় দয়া কৰা দয়াশীলা দয়া কৰা দয়াশীলা
ধৰিত্ৰী আই চৰণতে দিবা ঠাই খেতিয়কৰ নিস্তাৰ নাই মাটি বিনে অসহায় দয়া কৰা দয়া নিজক কিয় চাওঁ বুজিতো নেপাওঁ নিজেই নিজৰ মাজতেই যেন অচিনাকি হৈ যাওঁ অচিনাকি হৈ যাওঁ নিজক কিয় চাওঁ গভীৰ দুখৰ আছে জানো কিবা শেষ জীৱন কেৱল অভিনয়ৰে বেশ নজনা নদীত মাথোন উঠিছো নজনা নদীত মাথোন উঠিছো সিপাৰে কিবা পাওঁ নিজক কিয় চাওঁ ভীৰুতাই কতনি কৰোঁ ভুল অবিচাৰে নাখে কত জীৱনৰ ফুল কৰে ভীৰুতাই কতনি কৰোঁ ভুল অবিচাৰে নাখে কত জীৱনৰ ফুল ধুমুহা বনতো যি ফুলি ৰয় ধুমুহা বনতো যি ফুলি ৰয় তাৰেই গীতকে গাওঁ তাতেই জীৱন পাওঁ নিজক কিয় চাওঁ নে কান্দিবা মোৰে নতুন কইনা পাহাৰ বগাই ধৰি আনিম তুমি খোজা মইনা মইনা নে কান্দা কইনা নে কান্দিবা মোৰে নতুন কইনা পাহাৰ বগাই ধৰি আনিম তুমি খোজা মইনা মইনা নে কান্দা কইনা আনৰ এখন লুকুৱাবলে পিতাই শিক্ষা নিদিলে সমাজৰ ধন চান কাঢ়িবলে আয়ে শিক্ষা নিদিলে কুবেৰৰ ৰূপ নহলো দিবলৈ সোণ গহনা পাহাৰ বগাই ধৰি আনি মেটি জীয়া মইনা মইনা নে কান্দা কইনা ধনীৰ ঘৰত পৰাহেঁতেন আজি তুমি কইনা পেৰা ভৰাই মণি কেৰু পালাহেঁতেন কতনা পাহৰিব খোজা যদি পেটৰ ভোকৰ যাতনা দেখুৱাব পাৰো মই কংসবধৰ ভাওনা ভাওনা নে কান্দা কইনা
নখ মাৰি ধান সাঁচিবলে গুৰুৱে শিক্ষা নিদিলে, মিঠাতেলত বিহ ঢালিবলে গুৰুৱে শিক্ষা নিদিলে, আগলি বাঁহৰে যদি লাহৰি গগনা, শুনিব খুজিছা তুমি বজাই শুনাম মইনা মইনা নেকান্দা কইনা। নেকান্দিবা নেকান্দিবা মোৰে নতুন কইনা, পাহাৰ বগাই ধৰি আনিম তুমি খোজা মইনা মইনা নেকান্দা কইনা। আরে গেলে কি আসিবেন মোর মাহুত বন্ধু রে। হস্তির নরন হস্তির চরণ হস্তির গলায় দড়ি, ওরে সত্য করিয়া কন রে মাহুত কোন দেশে বাড়ি রে। আর গেলে কি আসিবেন মোর মাহুত বন্ধু রে। হস্তির নরাং হস্তিরে চরাং হস্তির পায়ে বেড়ি, ওরে সত্য করিয়া কইলাম কথা গৌরী পুরে বাড়ি রে। আর গেলে কি আসিবেন মোর মাহুত বন্ধু রে। তোমরা গেলে কি আসিবেন মোর মাহুত বন্ধু রে। খাটো খুটো মাহুত রে তোর গালে চাপ দাড়ি, ওরে সত্য করিয়া কন রে মাহুত ঘরে এ কয়জন নারী রে। আর গেলে কি আসিবেন মোর মাহুত বন্ধু রে। তোমরা গেলে কি আসিবেন মোর মাহুত বন্ধু রে। হস্তির নরাং হস্তিরে চরাং চম্পা নদীর পারে, ওরে সত্য করিয়া কইলাম তোমাক বিয়াও নাই হয় মোরে রে। আর গেলে কি আসিবেন মোর মাহুত বন্ধু রে। তোমরা গেলে কি আসিবেন মোর মাহুত বন্ধু রে। তোমরা গেলে কি আসিবেন মোর মাহুত ও মোর মাহুত বন্ধু রে। কি আসিবেন মোর মাহুত বন্ধু রে। পাহাড় ভয়ামৰ সংগম থলিতে বন্ধু এজন মোৰ আছিলে এদিন। পাহাড় ভয়ামৰ সংগম থলিতে বন্ধু এজন মোৰ আছিলে এদিন। ৰদালিৰে ভৰাকে সোণালী সুদিন,
একেলগে খেলা পুৱা গধূলি বেলা সেই শান্ত পাহাৰ সেই ধনী নিজৰাৰ একেলগে বজালো যে বিন ফোন কৰি পৰা সোণালী সুদিন ৰ'দালিৰে ভৰা সেই সোণালী সুদিন ওখ ওখ খাল বনৰ ছায়াৰ দেশত মেঘ আৰু কুঁৱলীৰ কোমল খেলাৰ মায়াৰ দেশত গোন্ধ বাৰুদৰ কত নিহত জনৰ গোন্ধ বাৰুদৰ কত নিহত জনৰ কেঁচা তেজেৰে দেখো পৃথিৱী ৰঙীন কেনিবা হাউৰি গ'ল সোণালী সুদিন আকাশ তলিত তুমি বজোৱা চিফুং বাঁহীৰ প্ৰতিধ্বনিত তুমি আৰু মই সমভাগী হৈ তুমি আৰু মই সমভাগী হৈ পুনৰ আনো আহা সোণালী সুদিন ৰ'দালিৰে ভৰা সেই সোণালী সুদিন পাহাৰ ভৈয়ামৰ সংগম থলিতে বন্ধু এজন মোৰ আছিলে এদিন ৰ'দালিৰে ভৰা সেই সোণালী সুদিন সোণ সৰা সেই সোণালী সুদিন ৰ'দালিৰে ভৰা সেই সোণালী সুদিন সোণ সৰা সেই সোণালী সুদিন जनकिए मिसिक मसक है रतनपुर बुधुआ जी तार में आहे कला संगा डुमल बहुत समताबी कला सुनी कथा दे भज दे हाथ रंगीन कामिज काजल फना तो खुद कई है रतनपुर बुधुआ जी तार में आहे জানো ফিরে লাহি সকাল বসাতে হালে ওরে নিদ সকুতে তার বিজুলি টিকে হাত সাগরের ধোত দেন ভাহে কানত লড়ে পরে করে দুটির উপর ঝুমকা খোঁজে পথে কে বাবা দে ঠুমুক ঠুমুক ঠুমকা बिहर भरत को पाटी कर खहे रतनपुर बुधुआ जी तार में आहे कमल रंगा ओठ नटी जैन कहन कुही बात झुमरार होर जैन महानी कोले रे झुमरार होर जैन महानी कोले रे रतनपुर बुधुआ जी तार में आहे साहसर माजे माजे दुरानी ले जावा तारे मुरत नी बारे बहे खुंते अरे बड़ा बुधुआ जी आहे अरे बड़ा बुधुआ जी आहे
কানপুরের বুধুয়ারি তার প্রেমেরা গধূলিরে পরতে তোমার রূপ শিখা দেখা আজি পরে মনতে বহুদিনৰ আগতে মোৰে সৰু কোঠাতে নেমেলা খিৰিকীতে তুমি আহি মাত দিলা ধুনীয়া নিশাতে বহুদিনৰ আগতে কলিয়া ধুমুহাৰে শত শত বিপদে কলিয়া ধুমুহাৰে শত শত বিপদে তোমাৰ মোৰে সপোনখিনি কপালে গছকতে বহুদিনৰ আগতে আমাৰ চেনে সাগৰৰে দেখি সাহস জোৱাৰকে বিপদৰে ধুমুহাই পলালে পলকতে বহুদিনৰ আগতে আজিৰ ভাতলিতে নামৰে জাউৰিতে ঐ ৰাম তোমাক মোকে বান্ধিছে একেটি বিবাহ দোলতে আজিৰ ভাতলিতে বহুদিনৰ আগতে গধূলিৰে পৰতে তোমাৰ ৰূপ শিখা দেখা আজি পৰে মনতে বহুদিনৰ আগতে